হেল্ল' ফ্ৰেণ্ডছ কেনে আছে আপোনালোক বহুত দিনৰ পিছত আকৌ আহিছোঁ ভিডিঅ' এটা লৈ তাকে বোলো এতিয়া কলম কাটিবলৈ হ'ল বাগানত ইমান ধুনীয়াকৈ কোঁহপাত অলপমান ওলাই আছিলে চাহপাতৰ মই বোলো নেচাৰেল গ্ৰীণ টি অকণমানকৈ বনাওঁ আগতে মই ঘৰত বনাই খাই থাকোঁ এতিয়া ঘৰতে হ'ল কাৰণে বোলো বনাই আৰু বুলিকে মই কেইয়া চাওক ধুনীয়া একদম কোমলীয়া কোমলীয়া তিনিশিলা থকা পাত আৰু লৈছোঁ আৰু সৰু সৰু দুখিলা তিনিখিলা থকাকৈ এয়া একদম কুমলীয়া ধুনীয়াকৈ মই আনি পেলাই আনি ধুনীয়াকৈ ধুই লোৱা ঢেৰ যিটি ঔষধ দিয়া থাকে কাৰণে কিন্তু বহুত দিন দিয়া নাছিলে আৰু কলম কাটিবলৈ সময় হৈছিলে কাৰণে তাৰপৰা ইয়াত ধুনীয়াকৈ উতলা গৰম পানীত মই দুই মিনিটমান দি থৈছোঁ আৰু বেছি সময় দিয়া নাই দুই মিনিটমান দিয়াৰ পাছত যাতে পাতখিলাৰ ৰংটো চেইঞ্জ হোৱালৈকে আচক ইমানটোমান হ'লেই আৰু আপোনালোকে ধুনীয়াকৈ টুকি ল'ব বহুত বেছি সময় নথ'ব কাৰণ বেছি সময় হ'লে সেই একেবাৰে পাতবোৰ সিজি যাব বেছি সিজি গ'লে বেয়া এনেকৈ ধুনীয়াকৈ টুকি ল'ব এয়া চাওক মই ধুনীয়াকৈ অকণমান চফ্ট হৈছে আৰু মানে কুমলীয়া পাত যে পটকানে হেৰি হয় তাৰপৰা মই ধুনীয়াকৈ টুকি ল'লোঁ টুকি লোৱাৰ পাছত ডলা বা চালনী এখন লৈ ল'ব আপোনালোকৰ যি সুবিধা হয় লৈ পেলানি পানীখিনি অকণমান ভালকৈ টুকি ল'ব দেই তাৰপিছতে এয়া চাওক মই চালনী এখন লৈ ল'লোঁ লৈ লোৱাৰ পাছত অকণমান ধুনীয়াকৈ এনেকৈ মোহাৰি দিছোঁ যাতে মোহাৰি দিলে পাতকিখিলে অকণমান এনেকৈ খোজ খাই গ'লে বস্তুটো ৰাউণ্ড হৈ যাব অকণমান চাবচোন সৰু সৰু হৈ যাব কাটি নিদিব কাটি দিলে বেয়া হয় এনেকৈ ধুনীয়াকৈ মোহাৰি অকণমান সময় মোহাৰি দিলে এনেকুৱা ৰাউণ্ড ৰাউণ্ড চেফ হৈ যাব তাৰপিছতে মই বোলো অকণমান মোক কৰা দেখুৱাই দিয়াচোন বোলো এনেকৈ চব গোটেইখিনি সৰহকৈ লৈ ল'ব এটা হিচাপত আমাৰ গাৰ জোৰেৰে অকণমান বৰ বেছি জোৰো নিদিব যাতে বস্তুটো অকণমান কোমল হৈ যায় যে সেইটো কাৰণে ধুনীয়াকৈ ৰ'ল হৈ যায় বাৰু দেই তাৰপিছতে একদম ধুনীয়াকৈ ৰ'দত মই ৰ'দতে শুকুৱাইছোঁ আপোনালোকে বেলেগ মেথডত যদি শুকুৱাই শুকুৱাব পাৰে আৰু দেই মই ৰ'দতে শুকুৱাইছোঁ এই চব আৰু এয়া ফাইনেলি মোৰ গ্ৰীণ টি হৈ গ'ল একদম ধুনীয়া হয় দেই মই এইবুলি নহয় আগতেও বনাইছোঁ এই চব মই বনাই দেখোঁ কি ধুনীয়া গ্ৰীণ টি এতিয়া মই খাওঁ আৰু ভিটিটো চাই কেনে পালে জনাব যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ লগতে ছাবস্ক্ৰাইব কৰি দিব